এ পি ডি চি এলে আমাৰ অসমত 58 লাখ স্মাৰ্ট মিটাৰ লগোৱাৰ কাৰণে প্ৰয়াস কৰিছে আৰু আজিৰ কেবিনেটে তাক অনুমোদন দিছে। আৰু ইতিমধ্যে অসমৰ বহু জেগাত পাইলট প্ৰজেক্ট হিচাপে স্মাৰ্ট মিটাৰ লগোৱাৰ কাম চলি আছিলে, কিন্তু কেবিনেটে এই স্মাৰ্ট মিটাৰ লগোৱাৰ ক্ষেত্ৰত এটা সৰু নতুন সিদ্ধান্ত সংযোগ কৰিছে যে আমাৰ 30 দিনলৈ পুৰণা মেনুৱেল মিটাৰ আৰু স্মাৰ্ট মিটাৰ দুয়োটাই থাকিব, যাতে মানুহৰ কিবা অসুবিধা নহয়। কেতিয়াবা কেতিয়াবা হঠাৎ স্মাৰ্ট মিটাৰে বেছিকৈ পইচা বিল আহে বুলি কোৱা যায়, তেনেকুৱা কিছুমান কমপ্লেইন থাকে। তেনেকুৱা যাতে কমপ্লেইন নাহে, এঘৰ মানুহত একমাহলৈ 2টা মিটাৰ থাকিব। যদি একমাহলৈকে একো কমপ্লেইন নাহে, পুৰণা মিটাৰটো উঠাই দিয়া যাব আৰু স্মাৰ্ট মিটাৰটো পাৰ্মানেণ্ট কৰা হ'ব আৰু সংখ্যাটো হ'ব টোটেল 58 লাখ স্মাৰ্ট মিটাৰ। আজিৰ কেবিনেটে 3টা গ্ৰীড, এটা হৈছে হাতছিঙিমাৰী চাব ডিভিজনত, এটা হৈছে চালাকাটি চাব এ পি এমত, ফ্ৰম চালাকাটি টু এ পি এম, এটা চালাকাটিত মানে, আৰু এটা বৰপেটাত, 3টা গ্ৰীড বনোৱাৰ কাৰণে 56.76 কোটি টকাৰ অনুমোদন দিছে। এইটো পাৱাৰ ডিষ্ট্ৰিবিউশ্যনৰ কাৰণে গ্ৰীড অত্যন্ত প্ৰয়োজনীয়, গতিকে 3টা নতুন গ্ৰীড বনোৱাৰ কাৰণে কেবিনেটে আজি অনুমোদন দিলে। এটা হৈছে হাতছিঙিমাৰীত, এটা হৈছে চালাকাটিত আৰু এটা হৈছে বৰপেটাত। 3টা পাৱাৰ গ্ৰীড বনাবৰ কাৰণে কেবিনেটে আজি 56.76 কোটি টকাৰ অনুমোদন দিছে।